बोला तुम्हारे को मारे उधर आशीर्वाद ले लो मारे राजा जी बेसी रोट लगी से नहीं बेसी लगी से ओ मोर दुख लगी ले दे रोबा कुना की था आंकी दे उभरती आई से मैंने मुझे भाल पाई से तुम्हारे पर अलमान मरम दिया लेके पे उभति नतुन ब्लग ठीक है तो अक डायलग दियो निकी ना ना निद न आगते जा लो तार कत गई आसो कई आसो बोला फाइनल स्टेशन पा गल टिकेट तो ले लो टिकेट चिकेट हो गल आज डेट 29 अक्टोबर तो टिकेट तो जीत कन्फार्म हो गल न तो इतना लोकेशन कह दियो मंगल गई आसो लोकेशन रिवील तो बोल आर ओ घोरी कोट जाए बेल घोरी जाए कौन कौन आई जाए अपने मैं कॉलेज आई से क्यों अपना खुरा है ना नहीं नहीं आर स्वाली मैं स्वाली ऐसे ही है ताते मैं अपना लोगों टे जाऊँ ना किन्हों हले समझ रहे हो धेमाली कर दिल तो जी की ट्रेन आई गल उठी जगह पाले हल बहुत न उठाले जाऊंगा तुझे मैं डोली में बहुत जगह पाले हल गाइस तो गाइस फाइनली आज सीट पाई गलो बहुत ठीक है पैसा खोजा हिजिरा पैसा खोजिले मैं कि डायलग दूम पैसा ना दे मैं सदा घूरी थको अपना पैसा दी ना दे ठीक है ओके ठीक है A few moments later. अरे अभी तो आपसे मिले थे ना ओ स्टेशन पर अरे भाई ओलो बाकटे लोग पैसे लो हाय डार्लिंग कैसे हो उठा ले जाऊंगा तुझे मैं डोली में क्या नाम है पूर्णिमा बम से उड़ा दूंगा एक बार हाथ में आ जाए तो दस रुपया दो ना आप 10 रुपया दो नहीं दिया भाई 10 टका खुजी नपालो यार तो दोस्तों फाइनली टंगला पाए गलो आरो बरखुने दिसे अलप अलप के दिसे आरो आलोही हो आहिं ए दिन तुमक साबोलो यारी समझ गई ओ क्या मंगल रे जाम आमी बट ओ दोस्तों डांगो के दिले बरखुन जा अलप अलप ओ खुना सा बेन पोसे साडी तो अलप मान दिबाने मुको दोरा खादी आहिं ए दिन तुम बजन दी मेरी जान आई लव यू मेरी क्यूट बाय आरो ब्लॉगर होय दे बेन आ पाबा आरो मोर नाम तुम कैसा चाओ एक मिनट रखी दिया मैं टमटम फिक्स करो तार आगते मैं भाई मंगलदे जा तुम घर तो क मैं मंगल ना जाओ बोला तुम लोग घर जा कैसा नाम दे पहरी गलो दिला रनीसा ओके रनीसा जबाने लाने तुम लोग घर बोला तेने
বল এটা বাস লব লাগবে মঙ্গলদৈৰ কাৰণে টংলা বাস লব যাও তাৰপিছত মঙ্গলদৈৰ বাস লম ঠিক আছে লেটছ গো ঠিক আছে তো দস্ত পাই গলো টংলা আৰু বাস ৰখি আছে তো এতিয়া বৰ বেছি ব্লক কৰিব নোৱাৰো বাসত উঠো ডাইৰেক্ট মঙ্গলদৈ ব্লক বনাম আৰু বল এ কৰি লগতে বহি দিও কথা বখৰি মঙ্গলদৈ যাব আচ্ছা মই তো দস্ত পাই গলো ফাইনালি টংলা অ সৰি মঙ্গলদৈ তো দস্ত আৰু এতিয়া যাম আমি মঙ্গলদৈ কলেজ কোনফালে আছে অ কোন কোন মঙ্গলদৈ এইফালে যাব লাগিব ন আজি মঙ্গলদৈ কলেজ এক্সপ্লোৰ কৰিম কলেজ দহ টকা ন ফাইনেলি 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 পাই গলো মঙ্গলদৈ কলেজ আৰু মঙ্গলদৈ কলেজ অহাৰ লগে লগে কিবা এটা ভাল লাগিল আৰু দেই গেটটো বনোৱাটো ভাল লাগিছে সেয়া আৰু আৰু ইয়াতে এটা ধুনীয়াকৈ প্ৰেংক শ্বুট কৰিম দেই মই এতিয়া ডেডিকেটেড প্ৰেংক শ্বুট কৰিম অনলি মঙ্গলদৈ কলেজৰ ঠিক আছে এইটোতো ব্লগে হয় ন এইটো এটা দুটা ৰিয়েকশ্যন পাম ল'ম আৰু চেষ্টা কৰিম আৰু সেয়া আৰু শুনকচোন এইখন কলেজ হয় ন আপোনাৰ কি নাম আপোনাৰ জুৰি হাই জুৰি বিশ্বজিৎ কিহত পঢ়ি আছে আপুনি ডিগ্ৰী ফাৰ্ষ্ট টাইম মই একচুৱেলি ব্লগাৰ দেই আৰু হাই পেলাই আমাৰ ব্লগত আৰু আৰু অকলে উঠাইছে অকলে নোলাবা কিতনে হৈ যাব আই মিন কিডনে হৈ যাবা শুনা মই এজন কিডনেপাৰ দেই তোমাক কিডনেপ কৰি লৈ যাম এতিয়া মানে তোমাৰ ডেড বডিটো কিডনেপ নকৰোঁ তোমাৰ অন্তৰখন কিডনেপ কৰিম কিয় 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 কি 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 কাৰণ বহুত তেজ হ'ব এ পাৰিম বাইদেউ মোৰ আৰু এটা নাম তোমাৰ নিকনেম আছে ন কি নাম তোমাৰ নিকনেম জ্যোতিস্মিতা ধুনীয়া নাম দেই মোৰ নিকনেম এটা কৈ দিওঁ ন আই লাভ ইউ দেই ইয়াতে এটা ডেডিকেটেড প্ৰেংক শ্বুট কৰিম এতিয়া তো সেইটোতো এইটোতো ঝালাকহে আছিলে ন এইটো বেলেগ আৰু সেইটোতো অলপ পুৰা নেক্সট লেভেল ডেডিকেটেড আহিব সেয়াই আৰু ব'লা ভিডিঅ'টো আৰম্ভ কৰোঁ অকণমান ৱেইট কৰা দেই ঠিক তো দোস্ত আহিছিলোঁ মঙ্গলদৈ কলেজ কি নাম তোমাৰ ভাল লাগিছে আৰু দেই চিনাকি যাবা হাই বুলি যে কৈ দিছা চিনি পাওঁ বুলি ক'লে মানে মোৰ বহুত ভাল লাগে আৰু ৰঙীনা কৈছিলে ন হাই হাই ৰঙীনা হাই মোৰ নামটোতো জানাই ন কি নাম মোৰ প্ৰথমত সন্দেহ লাগি আছিল দেই এনেই ওপৰে ওপৰে কোনটো চামত পঢ়ি আছা তুমি ফাৰ্ষ্ট ইয়াৰ আচ্ছা আচ্ছা আৰু কিহৰ লৈছা ষ্ট্ৰীম আই মিন পলিটিকেল ধুনীয়া ছোৱালীবিলাক অকল আৰ্টছতো লৈ কি কাৰণত অলপমান বেলেগ ল'বা প্ৰেমবিলাকো ল'বা তো লগত ভাল লাগিলে আৰু ন আৰু পাই গৈ দিয়া আমাৰ ব্লগত আৰু সঁচা ভাল লাগিলে আৰু এখন কলেজত আহি পেলাই ৰঙীনাই চিনি পাওঁ বুলি ক'লে ভাল লাগিলে আৰু আৰু ব্লগ বনাব আহিছোঁ যে মই তো বনাম আৰু ন তো দোস্ত আজি মঙ্গলদৈ কলেজ অহাৰ পিছত মোৰ ইমানে ছাৰপ্ৰাইজে ছাৰপ্ৰাইজ পাই আছে আৰু ন মানে চিনি পাওঁ বুলি কৈছে আৰু ছাবস্ক্ৰাইবাৰ হয় কি নাম তোমাৰ কি ক'লা দীপশিখা আৰু তোমাৰ কি ক'লা হৰিত্ৰী আৰু তোমাৰ চেমিম আচ্ছা তো চিনি পাওঁ বুলি ক'লে ভাল লাগিল দেই আৰু সঁচাকৈ ভাল লাগে গাইছ সঁচা মোৰ মানে চিনাকিবিলাক লগ পালে বহুত ভাল লাগে আৰু দেই বাই কৈ দিয়া কিবা ক'বানে আমাৰ অডিয়েঞ্চত চাই থাকিবা বুলি কৈ দিয়া আৰু দিয়া ভাল লাগিল লগ পাই ন কি ক'লা কি ক'লা অঁ মোৰো ভাল লাগিল দেই মোৰ মোৰ বেছি ভাল লাগিছে লগ পাই আৰু মোৰ যে চিনাকিবিলাক লগ পালে বেছি ভাল লাগে আৰু সেয়া তো দোস্ত আমাৰ প্ৰেংকটো কমপ্লিট হ'ল ছাকচেছফুলি আৰু চাই কেনে লাগিলে কমেণ্ট কৰিবা আৰু সেইটো দেই ঠিক আছে এতিয়া মানে ইয়াত ডেডিকেটেড এটা প্ৰেংক শ্বুট কৰিছিলোঁতো সেইটো মানে কমপ্লিট হ'ল বাট আমাৰ ব্লগটো এতিয়াও কমপ্লিট হোৱা নাই আৰু আমাৰ ব্লগ আৰম্ভ আছে অঁ ক'ত ঘৰ তোমাৰ ইয়াতে আচ্ছা আচ্ছা আৰু কোন কোন আহিছিলে ইয়াতে কিবা কামত নাই বেলেগ মানে এন চি চি অ চৰি চৰি এতিয়া নদী যাবানে আছে না ইয়াত ৰদ পৰিছে ন
কিবা খাব যাবা দে নহলে কিবা খোৱা বস্তু নাখালে মৰম খাবা কি নাম তোমাৰ নয়না হাই নয়না মোৰ নামটো আই লাভ ইউ দে আৰু কি কৰা তুমি এন চি চি কৰিছ আজি এন চি চি ক্লাছ আছিল নেকি আচ্ছা আচ্ছা পঢ়াৰ লগতে আৰু কি কি কৰা ডেন্স ময়ো ডেন্স কৰোঁ দে কাপল ডেন্স কৰোঁ বাট ময়ো এতিয়া ডান্স কৰিব মন গৈছে হা নয়না এতিয়া মোৰ লগৰজনী নাই মোৰ পাৰ্টনাৰজনী তোমাৰ লগত কৰিব পাৰিম নে কাপল ডেন্স এই লাজ কৰি দিছা আৰু তুমি দেই কি কোৱা হ'ব না কৰিবানে ইয়াতে ক'ত কৰিবা তোমালোকৰ ঘৰত বলা তোমালোকৰ মা দেউতাৰ আশীৰ্বাদো লৈ ল'ম আৰু কি হৈছে বি কলেজীয়া ছোৱালী অকলে অকলে আহিছা যে আচ্ছা এক মিনিট ৰখি দিবানে ৰদটো পিছফালৰ পৰা আহিছে ন ইপিনে মোক কৈ দিবানে এতিয়া বেছি চাইন কৰিছা দেই ইপিনে চাৱা আছে ইমান চাইন কৰি আছা সঁচা চিৰিয়াছলি দেই বহুত ধুনীয়া লাগিছে ৰদটোৰ কাৰণে আৰু অভাৰ চাইন মাৰিছে বেছি ৰদ লাগিছে নেকি বেছি লাগিছে মোৰ দুখ লাগিলে দেই ৰবা দে ৰদটো পাতলা কৰি দিওঁ নে কৰি দিওঁ অলপমান পাতলা কৰি দিওঁ দিয়া এতিয়া পাতলা হৈছে নেকি ৰদটো এতিয়া গৈছে নে লগাই নাই তাৰ পেছত এতিয়া পাতলা হ'ল ন বাইদেউ কি নাম তোমাৰ ঘামিছা নেকি লাগিবনে ৰুমাল নালাগে ভূমিকা হাই হাই ভূমিকা হাই বেয়া নাপাব দেই মই এজন লগাই আৰু কোন নহ'লে কলেজ নে তুমি আচ্ছা আৰু কি পঢ়ি আছা কি ক'লা ইফালে আহা আহিবানে চোৱা যাবানে ৰিকুৱেষ্ট আহা আৰু এক মিনিট আৰু ন হাই গাইজ ভূমিকা ইমান ধুনীয়াকৈ মই ৰিকুৱেষ্ট কৰাত আহি দিছে আৰু থেংক ইউ ছ' মাছ দে ভূমিকা মই চশমা পিন্ধিলে মানে ভালকে দেখা নাছিলো জানা এতিয়া বেছি পিক্সেলবোৰ বাঢ়ি গল ন টেনিটি হৈ গল যে বেছি ধুনীয়া লাগিছে কেইটা ঘৰ নে তোমাৰ কলাই গাঁও কৈছিলে ন কিমান দূৰৰ পৰা কলাই গাঁৱটো কলিজা কয় নেকি নলাই গাঁও কলিজা কলাই গাঁও মানে কলিজা আৰু ন কি কলা যোৱা আৰু নেকি ইমান জলদি ইমান জলদি যাওঁ যাব এৰিছে ক্লাইমেট চাবি বাকী তোমাকে কৈছিলো এক মিনিট পাম না আহিবা তাইক যে কোৱাই নাছিলো মই এনে মাতিছিলো হাই কি নাম তোমাৰ ইমান ধুনীয়া ছোৱালী এজনী আহিছে আমাৰ ব্লগত শুনাচোন আচ্ছা কি নাম তোমাৰ হাই কি নাম অংকিতা মোৰ নামটো আই লাভ ইউ দে অংকিতা বুলি কৈ দিছে আৰু ত মই আই লাভ ইউ টো চিৰিয়াছলি কৈছিলো নেকি নাই কোৱা হয় নহয় মোৰ নামে আৰু সেইটো অ'কে অংকিতা বাই বাই নক'বা আৰু শুনা অংকিতা অংকিতাই উভতি আহিছে মানে মোক ভাল পাইছে আৰু মোক মানে এটা হেল্প লাগিছিলে ইয়াতে মই মানে ভাল পাব বিচাৰিছো আৰু মোৰ তেনেকুৱা ভাল হোটেল পোৱা নাই আৰু তুমি জনাত ক'ৰবাত আছেনে বহুত ভোক লাগিছে আৰু কিবা তই কৰি দিব মানে ক'ৰবাত ভাল আৰু তুমি জনাত মই এটা আইডিয়া আছে তুমি হেল্প কৰিব পাৰিবানে
समझ रहे हो মরম আছে কি তোমার বাৰু মোৰ বহুত ভোক লাগিছে আৰু অকণমান বুজা মোৰ কলব বুজিব নোৱাৰো এ ৰেহেম বুলি কোৱা বস্তুটো নাই নেকি তোমাৰ মানে মোক ভোকতে মৰাবাই তুমি মোক ভোকত মৰাই দিবা মৰি যাও দিয়া তোমাৰ প্ৰেম দুটি উঠে বাৰ কোৱা না কসাকো এতিয়া শুনা মোৰ ভোক লাগিলে মানে এনাৰ্জি কমিব এনাৰ্জি কমিলে মানে পৰি যাম আৰু পৰি যাম মই সেইটো তোমাৰ প্ৰেমত পৰি যাম মৰম আছে কিমান তোমাৰ বাৰু কই বাত লৈ গানা তালা গাটি চেনিয়া